লোকবাদ্য শিল্পী আৰু বিহুৰ গুৰু প্ৰহন্ন গগলৈ সংগীত নাটক 2021 বৰ্ষৰ সংগীত নাটক একাডেমী বঁটা লোকনৃত্য আৰু লোকসংগীত শাখাত প্ৰহন্ন গগলৈ এই বঁটা একেদৰে অংকীয়া ভাওনাৰ ক্ষেত্ৰত আগবঢ়োৱা অৱদানৰ বাবে শিল্পী গুণীন্দ্ৰনাথ উজালৈ আগবঢ়াইছে সংগীত নাটক একাডেমী বঁটা একেদৰে 2019 বৰ্ষত সত্ৰীয়া নৃত্যৰ বাবে ৰঞ্জুমণি বৰালৈ আগবঢ়াইছে সংগীত নাটক একাডেমী বঁটা অভিনয়ৰ ক্ষেত্ৰত প্ৰাঞ্জল শইকীয়ালৈ আৰু নাট পৰিচালনা শাখাত আগশাৰী নাট্যকৰ্মী অবিনাশ শৰ্মালৈ আগবঢ়োৱা হয় সংগীত নাটক একাডেমী বঁটা আমি পুনৰ জনাইছোঁ এই মুহূৰ্তৰ এটা গুৰুত্বপূৰ্ণ খবৰ এটা ভাল খবৰ লোকবাদ্য শিল্পী আৰু বিহুৰ গুৰু প্ৰসন্ন গগৈ সংগীত নাটক 2021 বৰ্ষৰ সংগীত নাটক একাডেমী বঁটা লোকনৃত্য আৰু লোকসংগীত শাখাত প্ৰসন্ন গগৈ এই বঁটা একেদৰে অংকীয়া ভাওনাৰ ক্ষেত্ৰত আগবঢ়োৱা অৱদানৰ বাবে শিল্পী গুণীন্দ্ৰনাথ উজালৈ আগবঢ়াইছে সংগীত নাটক একাডেমী বঁটা একেদৰে 2019 বৰ্ষত সত্ৰীয়া নৃত্যৰ বাবে ৰঞ্জুমণি বৰালৈ আগবঢ়োৱা হৈছে সংগীত নাটক একাডেমী বঁটা অভিনয়ৰ ক্ষেত্ৰত প্ৰাঞ্জল শইকীয়ালৈ আৰু নাট পৰিচালনাৰ ক্ষেত্ৰত আগশাৰী নাট্যকৰ্মী অবিনাশ শৰ্মালৈ আগবঢ়োৱা হয় সংগীত নাটক একাডেমী বঁটা একেদৰে 2022 বৰ্ষৰ বাবে ঘোষণা কৰা সংগীত নাটক একাডেমী বঁটাত আছে অসমৰ 5গৰাকী শিল্পী গৱেষকৰ নাম সত্ৰীয়া ওজাপালী ব্যাস কীৰ্তনৰ বাবে শিল্পী গুৰুপ্ৰসাদ ওজা ব্যাস ওজাপালীৰ বাবে ধৰ্মেশ্বৰ নাথ ওজা সত্ৰীয়া নৃত্যৰ বাবে হৰিবৰা বৰবায়ন হিন্দুস্তানী সংগীতৰ বাবে বিশিষ্ট ভায়লিন বাদক মিনতী খাউন আৰু লোকনৃত্যৰ বাবে মাখন চন্দ্ৰ বৰালৈ আগবঢ়াইছে এই বঁটা একেদৰে 2022 বৰ্ষৰ বাবে ঘোষণা কৰা সংগীত নাটক একাডেমী বঁটাত আছে অসমৰ 5গৰাকী শিল্পী গৱেষকৰ নাম সত্ৰীয়া ওজাপালী ব্যাস কীৰ্তনৰ বাবে শিল্পী গুৰুপ্ৰসাদ ওজা ব্যাস ওজাপালীৰ বাবে ধৰ্মেশ্বৰ নাথ ওজা সত্ৰীয়া নৃত্যৰ বাবে হৰিবৰা বৰবায়ন হিন্দুস্তানী সংগীতৰ বাবে বিশিষ্ট ভায়লিন বাদক মিনতী খাউন আৰু লোকনৃত্যৰ বাবে মাখন চন্দ্ৰ বৰালৈ আগবঢ়া হৈছে এই বঁটা আৰু এই বিষয়ে আমাক অধিক জনাব আমাৰ বৰপেটাৰ ছিনিয়ৰ ব্যুৰ' চিফ নৱজিত বৰাণে মই উপস্থিত আছোঁ বৰপেটাৰ বিশিষ্ট সত্ৰীয়া শিল্পী গুৰুপ্ৰসাদ ওজাৰ বাসগৃহত আৰু সংগীত নাটক একাডেমীয়ে আজি তেখেতক সত্ৰীয়া ওজাপালী শিতানত সংগীত নাটক একাডেমী বঁটা প্ৰদান কৰিছে এই মুহূৰ্তত মোৰ লগত উপস্থিত আছে গুৰুপ্ৰসাদ ওজা প্ৰথমতে আপোনাক অভিনন্দন জনাইছোঁ দীৰ্ঘদিন ধৰি আপুনি সত্ৰীয়া সংস্কৃতিৰ লগত জড়িত হৈ আছে আজি সংগীত নাটক একাডেমীয়ে আপোনাক সংগীত নাটক একাডেমী বঁটা প্ৰদান কৰিছে এই মুহূৰ্তত মনৰ অনুভৱটো কি এই মুহূৰ্তত মই অতিকে সুখী হৈছোঁ আর সরকারক মই ধন্যবাদ দিছো যে মোর অন্তিমর সময়ত মই এনে এটা ফটো এটা অ্যাওয়ার্ড যে পাম এই কথাটো মই আসলে কল্পনা করা নাছিলো ইয়ার আগত মই বহুত যত্ন করেছো কিন্তু দিয়া নাই কিন্তু এইবার কিবা ভাগ্যক্রমে সৌভাগ্যক্রমে মই খাতাই নাই একো কথাই কোৱা নাই কিন্তু আজি এগত গম পালো যে মই এটা অ্যাওয়ার্ড পাইছো গতি এইটো মোর জীবনের সাফল্য বলে মই ধরে লৈছো কারণ 15 বছরের পরাই মই এই এই সংগীত এই বৰপেটা সত্ৰৰ লগত জড়িত এই বস্তুটোক লৈ কিন্তু আজি ইমান বছৰ সেৱাইত কাম কৰাৰ পিছত মই আজি তাৰ সুফলটো পাইছোঁ গতিকে ইয়াৰ কাৰণে চৰকাৰক মই নথৈ ধন্যবাদ দিছোঁ যাচিছোঁ আৰু মই নিজেও বৰ সুখী হৈছোঁ আপোনাৰ দায়িত্ব বাঢ়িল দায়বদ্ধতা বাঢ়িল আপুনি নতুন প্ৰজন্মৰ মাজত আপোনাৰ ভিতৰত থকাখিনি আপোনাৰ লগত থকাখিনি আপুনি বিলাই দিব লাগিব নাই নানে নাই নানা তাই নানে না নান্দি শ্লোক এ আৰু কিনো শ্ৰীয়ে কৃষ্ণায় বাসুদেবায় দৈমুখী নন্দ নন্দনায়স্য অয়ে নন্দ গোপ কুমারায় গোবিন্দায় নমো নমো হরি তানে নাই না